ইয়াতে আৰু ইফালে গৈছে Hello everyone and welcome back my YouTube channel. আজি এটা নতুন ভিডিও লৈ আপোনালোকক স্বাগতম জনাইছো and আজি গৈ আছো ৰাইডত ৰাইড মানে অলপ গৈ আছো এক্সট্ৰিম লেভেলৰ অলপ এডভেঞ্চাৰ কৰিবলৈ কিয়নো নতুন বাইক লৈছো গমেই পাইছে এতিয়ালৈকে অফৰোডিং কৰা নাই সো অফৰোডিঙত গৈ আছো তো বলক আমাৰ লগত গৈ আছো 25 তাৰিখে টাৱাঙত গ'লে অলপ এক্সট্ৰাকে মই তেনেকুৱা কোনো অফৰোডিং কৰা নাই সো অলপ অফৰোডিঙৰ কাৰণে অলপ ট্ৰাই কৰিম শাহিন তো মোৰ লগত শাহিন আৰু এইফালে হৈছে গোপ্ৰো ছেটআপ অলৰেডি ছেটআপ কৰি ললো আৰু এইটো হৈছে মোৰ ৰুম এণ্ড এদিন ভালকৈ দেখুৱাম মোৰ ৰুমত কি আছে সো বলক এতিয়া মোৰ লগত গাইজ এইটো হৈছে নিউ এক্সপালছ মোৰ তো এতিয়ালৈকে নাম দিয়া নাই কোনো নাম দিয়া নাই এণ্ড আপোনালোকে প্লিজ কমেণ্টত জনাব কি নাম ৰাখিম মই এতিয়ালৈকে ভাবিয়ে পোৱা নাই কি ৰাখিম আৰু এইফালে আছে টকিঅ' তো এইটো চবেই চিনিয়ে পায় মোৰ খাস হয় এইটো সো এইটো বিক্ৰী কৰিবলৈ মন নাই সো সেইকাৰণে এইটো বিক্ৰী কৰা নাই সো এইটো ৰেপ হৈ যাব বাৰু কিয়নো নতুন মেম্বাৰ আহিছে ন সেইকাৰণে অলপ দেৰি হ'ব তো কেইদিনমানতে এইটো ৰেপ হৈ যাব এণ্ড আজি লৈ যাব শাহিনে টকিঅ'ক লৈ যাব শাহিনে এণ্ড মই লৈ যাম এক্সপালছ এতিয়ালৈকে নাম থোৱা নাই সো এক্সপালছে থাকিব এতিয়া নাম সো আপোনালোকে কমেণ্টত জনাক এটা ধুনীয়া চাই এটা নাম জনাক যাতে চবৰে ভাল লাগে সো চাই থাকক ভিডিঅ'টো আজি অফৰোডিং টেষ্ট অ' মাই গড সপোনেৰে আজি অফৰোডিং টেষ্ট কৰিম চাই থাকক ভিডিঅ'টো এণ্ড গাইজ এইফালে ঘৰৰ ওচৰৰ ছাবস্ক্ৰাইবাৰ পাই গ'লোঁ সুধি আছে ক'ত গৈ আছোঁ ৰাইডত গৈ আছোঁ নেকি নিউ ভিডিঅ' কেতিয়া আহিব পূৰা ব্লগ চাই থাকে বোলে চোৱা নে মোৰ ব্লগ পূৰা হয় চাওঁ অঁ থেংক ইউ এণ্ড গাইজ এইফালে ছাবস্ক্ৰাইবাৰ চ' এচিপ তাৰ নাম এচিপ তো চাইকেলটো লৈছোঁ অলপ চাইকেলেৰে ব্লগ বনাম অ' মাই গড ইমান ওখ কিয় অ' বাপৰে মজা চাইকেল বে বাই গড ভাল লাগি আছে চলাই বহুত দিন পিছত চাইকেল চলাই আছোঁ গাইজ বহুত দিন পিছত চাইকেল আজি থামনেলত আহি যাব চাইকেল লৈ মটৰ ব্লগ আৰম্ভ আজি থামনেলত আহি যাব চাইকেল লৈ মটৰ ব্লগ আৰম্ভ ভাল লাগি আছে কিবা এটা ভাল লাগি আছে চলাই মোৰ এটা সৰু চাইকেল আছিল বাৰু সেইটো কেতিয়াবাই বিক্ৰী কৰিলোঁ এণ্ড ভাল লাগি আছে চলাই এণ্ড এইফালে আমাৰ ছাবস্ক্ৰাইবাৰ তো ৰৈ আছে চাইকেলৰ কাৰণে ভাল লাগিছে তোমাৰ চাইকেলটো চলাই গাইজ ওলাই দিলোঁ মটৰ ব্লগ কৰিবলৈ এণ্ড ৰ'দ আহি আছে তো বাট ভাল আহিব লাগে আৰু ইয়াত গৈ আছোঁ চৰকাৰ ব্লগ 02 তো চৰকাৰ ব্লগ যাব মোৰ লগত এণ্ড কৈ আছিল এণ্ড গাইজ গাইজ এইটো হৈছে লাহৰীঘাট বজাৰ এণ্ড আজি ভিৰ অলপ বেছি চ' এদিন দেখুৱাম আপোনালোকক বজাৰটো কেনেকুৱা মাই গড মজা লাগি আছে আজি ৰাইড কৰি ভাল লাগি আছে গাইজ এইটো এল পি স্কুলত মই পঢ়িছিলোঁ এতিয়ালৈকে মই ইয়াতে পঢ়িছিলোঁ এণ্ড পিছত লাহৰীঘাট জাতীয় বিদ্যালয়ত পঢ়িছোঁ এণ্ড এদিন এইখিনি চব দেখুৱাম আপোনালোকক চ' আজি বলক অফৰোডিং কৰিম অফৰোডিং সপোন আছিল অফৰোডিং কৰাৰ এণ্ড
আজি ফাৰ্ষ্ট টাইম অফ ৰোডিং কৰিম, গৈ আছোঁ অফ ৰোডিং কৰিবলৈ। চাওঁ নতুন বাইক, সপোনৰ বাইক ক'ব গ'লে সপোন আছিল অফ ৰোডিং বাইক লোৱা, এডভেঞ্চাৰ বাইক লোৱাৰ। এণ্ড আজি আপোনালোকৰ আশীৰ্বাদত লৈছোঁ। চ' আজি গৈ আছোঁ অফ ৰোডিং কৰিবলৈ। আহি আহি পাই গ'লোঁ পেট্ৰল পাম্প। তো ফিউল অলপ কম আছে, তো ফিউল মেইন, তো ফিউল ভৰাব লাগিব। চ' অলপ ফিউল ভৰাই লওঁ। এণ্ড বাই পেট্ৰল দো গাইজ, এইফালে কৰি ল'লোঁ ফিউল আপ। এণ্ড আৰু সিহঁতে শ্বাহিন আৰু চৰকাৰ ব্লক গৈ আছে টকিঅ'লৈ। সিহঁতে ক'লৈকে গৈ থাকোঁ। এণ্ড বেছি দূৰ যোৱা নাই চাগে, এণ্ড অলপ আছে। চ' এণ্ড গাইজ আমি গৈ আছোঁ নদীৰ পাৰত আৰু অফ ৰোডিং চাক না। গমেই নাপায় এইবিলাক অফ ৰোডিং, গমেই পোৱা নাই এতিয়ালৈকে বাইকে। তো লাহে লাহে আৰু ডেঞ্জাৰিং অফ ৰোডিং আছে, তো তাত লৈ গৈ আছোঁ। এণ্ড গাইজ আপোনালোকে এটা নাম দিয়ক, জল্দি জল্দি এটা নাম দিয়ক। এণ্ড গাইজ টকিঅ'ৰ চাউণ্ড শুনক। মাই গড, ঐ লাহেকৈ যাবা। টকিঅ'ক কষ্ট নিদিবা বে। চাউণ্ড শুনক গাইজ, চাউণ্ড। এণ্ড গাইজ আগৰ এটা ভিডিঅ' চাইছে আপোনালোকে, মই ইয়াত আহিছিলোঁ। চ' তেতিয়া টকিঅ'ক লৈ অফ ৰোডিং কৰা নাছিলোঁ। এণ্ড গাইজ আজি অফ ৰোডিং কৰিম বুলি ভাবি আছোঁ। এণ্ড সেইকাৰণে লৈ আহিলোঁ আপোনালোকক। ইয়াতকৈ আমাৰ ইয়াত আহে পাহে এনেকুৱা অফ ৰোডিঙতকৈ ইয়াতকৈ অফ ৰোডিং আৰু ক'তো নাই। চ' ভাবি আছোঁ ইয়াতে অফ ৰোডিং কৰিম। साउंड उड़ता क्या आवाज निकलता रे बाबा इस टोकियो ने। तो हेतु कोआ टोकियो चलाई केनेকুৱা লাগি আছে কেনেকুৱা এক্সপেৰিয়েন্স সাউন্ড দি আছে একদম মই পিছফালে পৰা শুনি আছো সাউন্ডটো ও মাই গড গাইস সাউন্ড শুনক and guys off-roading পাই গলো লাহে লাহে and off-roading and guys off-roading oh my god and guys play stop লগে গমে পাইছে একদম ব্ৰহ্মপুত্ৰ নদীৰ ওচৰত and আমি লাহে লাহে off-roading কৰিবলৈ গৈ আছো সেইফালে and এইটো আগত নদীটো বহুত সেইফালে আছিল প্ৰায় 2 বছৰমান আগত প্ৰায় 10 কিলোমিটাৰ মান হিফালে আছিল তো লাহে লাহে খহি এইফালে আহি গ'ল এইবিলাকো নাথাকে সময়ত এনেকুৱা অৱস্থা হৈ আছে and off-roading লবা নেকি and guys খেলিব মন গৈছে এনেকুৱা খেল আমি বহুত খেলিছিলোঁ বাট এতিয়ালৈকে নেখেলাই হলো এটা খেলাৰ কথা ক'ব গ'লে খালি বেডমিণ্টনটো খেলো তো বেছি সময় নেখেলো বেছি সময় নেখেলো মাজে মাজে যাওঁ তো মাতি থাকে সবাই তো অলপ অলপ যাওঁ বাৰু and guys off-roading আল্টিমেট লাগিছে এইটো দি off-roading কৰি oh my god ধুলি ধুলি হৈ গৈছে এইফালে চাক বাপৰে এইফালে গ'লে তো মৰিলো হয় এন গাইছ মই দেখাই পোৱা নাছিলোঁ মই ভাবিছিলোঁ এইফালে ৰাস্তা আছে মই দেখুৱাই দিছোঁ আপোনালোকক তো এইফালে উঠাই দিছিলোঁ উঠাই দি ভাবিছিলোঁ এইফালে নমাই দিম মই দেখুৱাই আছোঁ বাপৰে মই এইফালে গৈ চাক ক'ত ব্ৰেক মাৰিছোঁ আৰু এইফালে চাক কেনেকুৱা ডাইৰেক্ট পৰিলোঁ হয় চাক ডাইৰেক্ট এইফালে নমাব খুজিছিলোঁ ফটককৈ দেখা পালোঁ যে এইফালে নামিব নোৱাৰি তো ব্ৰেক মাৰি তাতে ৰখালোঁ অলপৰ কাৰণে বাচিলোঁ এণ্ড গাইজ আমাৰ মষ্ট প্লেচ হৈছে এইটো অফ-ৰোডিঙৰ
চ' এইফালে চাওক এইফালে গৈ এইফালে এইফালে যাব পাৰিম জানো এইফালে চাওঁ কেনেকুৱা বাইক এক্সপালছ কেনেকুৱা চবেই কৈ থাকে অফৰোডিং কৰিব পাৰি বিন্দাছ চ' এইফালে নমাই দিম চ' এইটো পুখুৰী হয় গাইজ এইটো পুখুৰী তো এইফালে নমাই দিম এইফালে তো এইটো হৈছে অফৰোডিং ক'ব গ'লে এইটোৱে আমাৰ অফৰোডিং প্লেচ চ' আমি ইয়াতে আহোঁ অফৰোডিং কৰিবলৈ চ' আজি এক্সপালছ লৈ মই অফৰোডিং তো চাই থাকক অফৰোডিং It was not easy from the start. There were days when I fell apart. Just keep following your heart. Keep that hope, 'cause it's hope that dies the last. To never give up, to never back down. I believe it's true. Every day the sun rises again for you. Live your life, live your dream. It's the sun that's holding me, in me. Live your life, live your dream. You can let what you believe. You can let what you believe. You can let what you believe. I say live your life, live your dream. Ultimate guys, ultimate. Whoa, awesome bike guys, awesome. কি অফৰোডিং কৰিলোঁ বে মজা লাগি গ'ল পইচা উচুল ভাই পইচা উচুল সেইটো গাড়ীয়ে পইচা উচুল কৰি দিওঁ ভাই সপোনৰ বাইক ক'ব গ'লে মোৰ এইটো সপোনৰ বাইক আছিল এণ্ড গাইজ খাটাৰনাক অফৰোডিং এতিয়া বালিৰ মাজত কেনেকুৱা চলে সেইটো দেখুৱাম চ' পাৰিলে এনেকুৱা নদী পাৰ কৰি দিম বুলি ভাবি আছোঁ তো সৰু সুৰা যদি কিবা নালা থাকে সেইটো পাৰ কৰিম তো সেইফালে যাম আমি এণ্ড চাই থাকক ভিডিঅ'টো আৰু প্লেচটো চাওক না মাই গড চাওক কি ধুনীয়া লাগিছে তো সেইটো পাৰত যাব পাৰোঁ নেকি ক'ৰবাৰ বাইকটো পাৰ কৰি যাব পাৰোঁ নেকি তো ট্ৰাই কৰি আছোঁ তো চাই থাকক ভিডিঅ'টো এণ্ড গাইজ এইফালে যি চাই আছে তো এইফালে চব মানুহৰ ঘৰ দুৱাৰ আছিল তো নদীয়ে ভাঙি দিলে ভাঙি ইয়ালৈকে আহিলে এণ্ড এতিয়া এটা ঘৰে আছে এইটো ঘৰ আৰু নাই এইবিলাক মন্দিৰ আছিল চ' এইবিলাক চব ভাঙি লৈ গ'ল নদীয়ে এণ্ড নদীয়ে ওচৰলৈ আহি গ'ল চ' এইবিলাক পেলাই থৈ গুচি গ'ল চবেই দুখ লাগে ন মানুহে ইমান কষ্ট কৰি এইবিলাক গছ গছনি লগাইছিলে এণ্ড ঘৰ দুৱাৰ বনাইছিলে ইয়াততো মানুহৰ পকা ঘৰো আছিল বাট নদীয়ে চব ধ্বংস কৰি দিলে এণ্ড যাতে এনেকুৱা কাৰো লগত নহয় চ' সেইটোৱে কামনা কৰিছে এণ্ড গাইজ নদীৰ কিনাৰে কিনাৰে যাওঁ জেগাটো চাওক না কি ধুনীয়া চব শান্ত শিষ্ট এইফালে সূৰ্য ডুবু ডুবু হৈ আছে এনে এইফালে চাওক কি ধুনীয়া প্লেচ ৰে ইয়াত আহিলে মনটো কেনেকুৱা শান্তি লাগে এনে অলপ দুখো লাগে কিয়নো এইফালে মানুহৰ আৰু বেছি দিন নহয় 1 বছৰমান আগত প্ৰায় 6-7 কিলোমিটাৰ সেইফালে যাব পাৰিছিলোঁ মানুহৰ ঘৰ দুৱাৰ আছিল ৰাস্তা আছিল তো চব নদীয়ে ভাঙি লৈ গ'ল এণ্ড সেইফালে চব মৰুভূমিৰ নিচিনা হৈ গ'ল চব বালি এণ্ড চাওঁ এইফালে চবেই আহে ইয়াত ফটোশ্বুট কৰিবলৈ ভিডিঅ' বনাবলৈ এণ্ড আমি আহিলোঁ অফৰোডিঙৰ কাৰণে এণ্ড অফৰোডিং গাইজ চাই লওক এণ্ড গাইজ অফৰোডিং এণ্ড গাইজ বাপৰে জেগাটো চাওক অচম এণ্ড গাইজ এইফালে পাৰ কৰিব পাৰোঁ নেকি চেষ্টা কৰোঁ চাওঁ কি হয় যদি পাৰোঁ তেনেহ'লে পাৰ কৰিম এণ্ড পানী বেছি দ হ'লে নাযাওঁ বাৰু ৰিস্ক নলওঁ এণ্ড টকিঅ'লৈ এইফালে আহি আছে এণ্ড গাইজ চাওক টকিঅ'ৰ নিচিনা পূৰা আধা সোমাই গ'ল পূৰা সোমাই গ'ল যে এইফালে এণ্ড
এণ্ড গাইজ আজি অফৰোডিং কৰিলোঁ আপোনালোকে চালে যিমান পাৰিলোঁ সিমান কৰিলোঁ আৰু নতুন বাইক তো সেইকাৰণে বেছি অফৰোডিং কৰা নাই আৰু অলপ ভয়ো লাগিছে জীৱনৰ ফাৰ্ষ্ট টাইম অফৰোডিং কৰিছোঁ এণ্ড এইটো আজিলৈকে কেতিয়াবা অফৰোডিং কৰাই নাই চ' আজি সেইকাৰণে অফৰোডিঙৰ কাৰণে এইটো লৈছোঁ তো এইটো নাম দিয়া নাই এতিয়ালৈকে চ' নাম দিম পাৰিলে সিমান দেখুৱালোঁ আপোনালোকক তো প্লেচটো চাওক তো সেইফালে পূৰা ছানছেট হৈ আছে বেল ইজ ডুবু ডুবু তো সেইফালে পূৰা বেল ইজ ডুবু ডুবু পূৰা ছানছেট হৈ আছে চ' এতিয়া ঘৰমুৱা হ'ম তো যিমানখিনি পাৰিলোঁ আপোনালোকক দেখুৱালোঁ আৰু যদি আপোনালোকে চেনেলত নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব এণ্ড আৰু 25 তাৰিখে টাৱাং গৈ আছোঁ তো ৰাইড প্লেনিং হৈছে তো 25 তাৰিখে গৈ আছোঁ টাৱাং তো যদি নতুন আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ধামাকা ব্লগ আহি থাকিব আপোনালোকে চাব পাৰিব গাইজ আমি চবেই আহিছিলোঁ এইফালে আছে চৰকাৰ ব্লগছ এইফালে আছে শাহিন ভাইটি তো টকিঅ'ক লৈ আছিলোঁ আপোনালোকে দেখাই পাইছে চ' চৰকাৰ ব্লগছ আৰু শাহিনে চলাই আছিল টকিঅ'ক এণ্ড যিমান পাৰোঁ আপোনালোকক দেখুৱালোঁ আৰু নতুন সেইকাৰণে অলপ অফৰোডিঙৰ কাৰণে নতুন কিয়নো আগত কেতিয়াও অফৰোডিং কৰা নাই চ' সেইকাৰণে অলপ ভয়ো লাগিছে তো যিমান পাৰিলোঁ আপোনালোকক দেখুৱালোঁ যদি ভিডিঅ'টো ভাল পালে লাইক কৰক কমেণ্ট কৰক এণ্ড ছাবস্ক্ৰাইব কৰি নপৰিব শ্ল' ড্ৰাইভ লং লাইফ লেভেল আপ